কেতিয়াবা অপ্সৰাৰ বেশত দুষ্ট আত্মাই আপোনাৰ সন্মুখলৈ আহি আপোনাৰ সাধনা সম্পূৰ্ণ হোৱা যেন অনুভৱ কৰায়। কামটো ইতিমধ্যে হৈ গৈছে বুলি ভাবি সাধনাখন অসম্পূৰ্ণ কৰি থৈ যাব নালাগে। সাধনা পূৰ্ণ হোৱালৈকে অপেক্ষা কৰক আৰু তাৰপিছত আপোনাৰ তলত থকা অপ্সৰাক বিশ্বাস কৰক। অপ্সৰা সাধনা সহজভাৱে ল'ব নালাগে, ই যথেষ্ট ডাঙৰ আৰু সেয়েহে সকলোৱে চিনি নাপায়। অপ্সৰা সাধনা এটা কু অভিপ্ৰায়ৰ প্ৰতি লক্ষ্য ৰাখি কৰা উচিত নহয়। এজন কামুক ব্যক্তিয়ে এই সাধনা সম্পূৰ্ণ কৰিব নোৱাৰে, গতিকে প্ৰথমে যোগাসনেৰে নিজৰ কামুক আচৰণ নিয়ন্ত্ৰণ কৰিব লাগিব। আশা কৰোঁ মানুহে বুজি পাব যে অপ্সৰা কেৱল শাৰীৰিক সম্পৰ্কৰ বাবেই নহয়, যিদৰে তুচ্ছ মানুহে ভাবৰ দৰে তাইক দেৱী হিচাপে পূজা কৰা হয়। আমি তেওঁলোকৰ শক্তিক অতিশয় তুচ্ছ জ্ঞান কৰোঁ আৰু কিছুমান মূৰ্খ মানুহে তেওঁলোকক আনন্দৰ আহিলা বুলি ভাবে। এই লেখাটোত মই তেওঁলোকৰ শক্তি, শাৰীৰিক শৰীৰ, তেওঁলোকৰ মানসিকতা, যৌনতা আৰু তেওঁলোকৰ সৈতে আমাৰ সংযোগৰ বিষয়ে ব্যাখ্যা কৰিম। অপ্সৰা সাধনাত তেওঁলোকক মাতৃ, ভগ্নী বা প্ৰেমিক হিচাপে জড়িত কৰিব পাৰি। অপ্সৰাৰ শাৰীৰিক ৰূপ, এটা অপ্সৰা কমেও 9 ফুট ওখ হয়। নেতা বা যোগীৰ দৰে ইহঁতৰ শক্তি বেছি। তেওঁলোকৰ শৰীৰে ভয়ংকৰ শক্তি বিকিৰণ কৰে। শৰীৰৰ ওপৰৰ অংশত কাপোৰ পিন্ধা নাই, কেৱল উদং খোলা। ছাল চক বগা আৰু কাণ দীঘল। চকু দুটা নেভি ব্লু। আমাৰ সাধন স্থানত বহিবলৈ আহিলে আমি তেওঁলোকৰ সন্মুখত কেঁচুৱা যেন লাগে। অপ্সৰাৰ মানসিকতা, তেওঁলোকে নৃত্য কৰি ভাল পায় আৰু তেওঁলোকে নৃত্যৰ দ্বাৰা শক্তি প্ৰকাশ কৰে। নৃত্য হৈছে তেওঁলোকৰ যোগ সাধনা, যাৰ জৰিয়তে তেওঁলোকে প্ৰকৃতিৰ সৈতে সংযোগ স্থাপন কৰে। তেওঁলোকৰ আত্মা সিদ্ধি সকলো আছে। তেওঁলোকে নিৰ্বাণ বা মুক্তিৰ নিবিচাৰে, কিন্তু ঐশ্বৰিক মাতৃৰ আনন্দময় ভক্ত হিচাপে জীৱন উপভোগ কৰিবলৈ ভাল পায়। তেওঁলোকৰ বাবে সকলো শক্তিৰ নৃত্য। অজ্ঞাত যুগৰ পৰাই তেওঁলোকে মানুহক দেৱীৰ পথ শিকায়। ভক্তিযোগ, চুফিবাদ আৰু তন্ত্ৰত তেওঁলোকৰ শিক্ষাও প্ৰচণ্ড প্ৰভাৱ আছে। অপ্সৰাৰ যৌনতাৰ ধাৰণা, এইটোৱে আটাইতকৈ ডাঙৰ ভুল বুজাবুজিৰ ক্ষেত্ৰ। অপ্সৰা কোনো মানুহৰ লগত যৌন সম্পৰ্ক নকৰিব। যিসকল লোকে অপ্সৰাসকলে তেওঁলোকৰ লগত যৌন সম্পৰ্ক স্থাপন কৰিছে বুলি ভাবে, তেওঁলোক মাথো ভ্ৰমৰ মাজত আবদ্ধ হৈ থাকে। এজন অপ্সৰাই কেৱল সন্তানৰ সৃষ্টিৰ বাবে যৌন সম্পৰ্ক কৰে। তেওঁলোকে অনুশীলনকাৰীসকলক বৈবাহিক জীৱন কেনেকৈ বজাই ৰাখিব লাগে সেই বিষয়ে শিকায় আৰু সেই শক্তি ব্যৱহাৰ কৰি আনন্দময় আৰু শক্তিশালী জীৱন সৃষ্টি কৰে। মুনি, বিশ্বামিত্ৰ আৰু অপ্সৰাৰ সৈতে বিবাহিত হোৱা আন কিছুমান ৰজা, ঋষি, মহিমা সিদ্ধিত পাকৈত আছিল। গতিকে তেওঁলোকে বিয়া হৈ সন্তান সৃষ্টি কৰিবলৈ সক্ষম হ'ল। সাধাৰণ মানুহে তেনে কৰিব নোৱাৰে। অপ্সৰা সাধনাত মোহ। অপ্সৰা সাধনা এক শক্তিশালী সাধনা, গতিকে মানুহে সপোনত ধুনীয়া নাৰীক অনুভৱ কৰে আৰু যৌন কল্পনা সন্তুষ্ট কৰে। বাৰু অপ্সৰাই সপোনত আপোনাৰ আনন্দৰ বাবে ভ্ৰমৰ সৃষ্টি কৰে। আমাৰ ইচ্ছা শিথিল কৰিবলৈ তেওঁলোকৰ দ্বাৰা কৰা এক শক্তিশালী সন্মোহন মাথো। বহু দিন বা মাহৰ কষ্টৰ অন্তত এজন সাধকে নিজৰ ওচৰতে এটা নাৰী সত্তাৰ অভিজ্ঞতা লাভ কৰিবলৈ আৰম্ভ কৰে। সেই নাৰীগৰাকী হুবহু সাধকৰ সমান উচ্চতা আৰু অতি ধুনীয়া। আপুনি সপোনতো দেখা মহিলাগৰাকীৰ মাজত এনেকুৱা অনুভৱ কৰিব। মানুহেও সেই মহিলাগৰাকীৰ লগত যৌন সম্পৰ্ক স্থাপন কৰে আৰু কথা পাতে, আড্ডা মাৰে, যোগাযোগ কৰে। প্ৰেমিক বুলি কয়, এইটো সেই অপ্সৰাৰ ফাণ্ড। তাই আপোনাৰ দাবী অনুসৰি এক ভ্ৰমৰ সৃষ্টি কৰে। ইয়াত বেছিভাগ মানুহে সন্তুষ্ট হৈ জীৱনৰ শেষলৈকে এটা ভ্ৰম উপভোগ কৰে। সেই ভ্ৰমৰ পৰা তেওঁলোকে আৰ্থিক আৰু আৱেগিক সহায় আৰু এণ্টি এজিং কয়া কল্পনা টিপ্ছ পায়। এইটো প্ৰকৃত আৰু অনুশাসিত মানুহৰ বাবে, যাৰ একমাত্ৰ লক্ষ্য হৈছে দেৱ দেৱতা হোৱা। দেৱীৰ কৃপা অবিহনে এই মঞ্চ কোনেও স্পৰ্শ কৰিব নোৱাৰে। ইয়াত আপুনি তেওঁলোকে আগবঢ়োৱা প্ৰকৃত কৌশল আৰু জ্ঞান দেখিব। ইয়াত আপুনি তেওঁলোকৰ প্ৰকৃত ৰূপ দেখিছে। 3 বছৰ ধাৰাবাহিক সাধনা লাগে, কিন্তু আত্ম অনুসন্ধান আৰু অত্যাধিক কষ্ট এই পৰ্যায়ত উপনীত হ'বলৈ। কিন্তু তাৰ পিছতো তাইৰ উপস্থিতিৰ শক্তি সহ্য কৰিব নোৱাৰি, গতিকে তাইক ঐশ্বৰিক মাতৃ হিচাপে ব্যৱহাৰ কৰাত মই ঐশ্বৰিক জ্ঞান আহৰণ কৰিব পাৰোঁ। তেওঁলোকৰ ভাষা বুজিবলৈ বৰ কঠিন। তাৰ আত্মা সিদ্ধি সকলোবোৰ ক্ষমতাৰ ওপৰত নিয়ন্ত্ৰণ আছে যেন ইয়াৰ এটা খেল।
পূর্ণিমাৰ দিনত যিকোনো ঠাইতে শাৰীৰিকভাৱে দেখা দিয়ে, কিন্তু তেওঁলোকৰ প্ৰট'কল আৰু নিয়ম আছে যাৰ আছে আমাৰ মানুহৰ দৰে। এই পৰ্যায়ত সোণ পোৱা বেছিভাগ মানুহে কিছুমান সহায়ক পৰামৰ্শৰে বাস্তৱায়িত হোৱা দেখিছে, যেনে কি কৰিব কি নকৰিব। তেওঁলোকৰ পৰামৰ্শক আওকাণ কৰাটো তেওঁলোকৰ অসন্মান কৰাৰ দৰেই। এই কথাক আওকাণ কৰা লোকসকলে ইয়াৰ পৰিণাম ভুগিবলগীয়া হয়। অপ্সৰাৰ সৈতে আমাৰ সংযোগ। অপ্সৰাসকল মহান শিক্ষক আৰু ৰোগ নিৰাময়কাৰী, অকলে আৰু মুক্তভাৱে থিয় হ'বলৈও শিকাইছে। মই তেওঁলোকক স্বাধীনতাৰ দেৱী বুলি কওঁ। দেহা শুদ্ধি, বিশুদ্ধ শৰীৰ, বিবেচনা শুদ্ধি, স্পষ্টতা আৰু ভাৱ শুদ্ধি, ধনাত্মক আৱেগ আমাৰ জীৱনৰ তিনিটা আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ। আপুনি কল্পনা কৰিব নোৱাৰে যে আমি আমাৰ উচ্চ শক্তিৰ পূৰ্বপুৰুষৰ তুলনাত কিমান দুৰ্বল। কোনো স্বাধীনতা নাই, কোনো স্পষ্টতা নাই, কোনো শক্তি নাই।